যেতিয়াই আমি তুৰস্কৰ কথা চিন্তা কৰোঁ হয়তো আমাৰ মনত আহে যে পাকিস্তান প্ৰেমী এখন দেশ যিয়ে ভাৰতক কেতিয়াও ছাপৰ্ট নকৰে। তেনে এখন দেশতে যেতিয়া বৰ ভূমিকম্প হয় আৰু সেই দেশখনক যেতিয়া ভাৰতে সহায় কৰিব লয় তাৰ পিছৰ ঘটনা আজিৰ এই ভিডিঅ'টোত। India was one of the first responders. Apart from tons of relief material, New Delhi also sent rescue teams. A number of countries are sending them, routing them through the airport in Istanbul. 1965 চনত ভাৰত আৰু পাকিস্তানৰ যুদ্ধৰ সময়ত পাকিস্তানৰ পক্ষত থিয় হোৱা দেশবিলাকৰ ভিতৰত আছিল তুৰস্ক আৰু চিৰিয়া। বৰ্তমানলৈ প্ৰায় 36,000 লোকৰ অনাকাংক্ষিত মৃত্যু হৈ গৈছে। সমগ্ৰ বিশ্ববাসী এতিয়া উদ্বিগ্ন। এক ভয়াৱহ দুৰ্যোগ উদ্বিগ্ন হ'বই। খবৰ পোৱাৰ লগে লগে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নিৰ্দেশত যেতিয়া আৰম্ভ হৈছিল অপাৰেশ্যন ডষ্ট। অপাৰেশ্যন ডষ্টৰ কথা কোৱাৰ আগতে আমি তুৰস্কৰ কিছু কথা জানি ল'ব লাগিব। তুৰস্কক আমি তুৰ্কী বুলিও জানো, যিখন দেশে এক অনন্য ভৌগোলিক অৱস্থাত দখল কৰিছে। ইয়াৰে যদি আধা অংশ এছিয়া, আংশিকভাৱে ইউৰোপত অৱস্থিত। বন্ধুসকল, এতিয়া আমি আলোচনা কৰিম অপাৰেশ্যন ডষ্টৰ বিষয়ে। 2023 চনৰ 6 ফেব্ৰুৱাৰীত তুৰস্ক আৰু চিৰিয়াত এই ডাঙৰ ভূমিকম্পই দেশখনক জোকাৰি যায় আৰু এই ভূমিকম্পৰ ফলত যথেষ্টখিনি ক্ষতি হয় আৰু এই ক্ষতি হোৱা দেশখনক যাতে সহায় কিছু কৰিব পাৰে ভাৰত চৰকাৰে এক অপাৰেশ্যন আৰম্ভ কৰিছিলে আৰু এই অপাৰেশ্যনটোক নাম দিয়া হৈছিলে অপাৰেশ্যন ডষ্ট। ভাৰত চৰকাৰে 2023 চনৰ 6 ফেব্ৰুৱাৰীত সন্ধিয়া তুৰস্কৰ ক্ষতিগ্ৰস্ত অঞ্চলত উদ্ধাৰ অভিযানৰ বাবে NDRFৰ এটা স্কোৱাড প্ৰেৰণ কৰে। ভাৰতীয় বায়ু সেনাই NDRFৰ 47 জন জোৱান, 3 জন জ্যেষ্ঠ বিষয়া আৰু বিশেষভাৱে প্ৰশিক্ষিত কুকুৰৰ দল এটা লৈ C-17 বিমান এখন প্ৰেৰণ কৰিছিল। এয়া আছিল ভাৰতৰ প্ৰথম পদক্ষেপ আৰু এই পদক্ষেপৰ লগে লগে ভাৰতত থকা তুৰ্কীৰ ৰাষ্ট্ৰদূত ফিৰাদ চুলেনে নতুন দিল্লীক ধন্যবাদ জনায় আৰু লগতে কয় যে অপাৰেশ্যন ডষ্টৰ যি আমি মিনিং অসমীয়াত বুজিও যে সেয়া হৈছে বন্ধু, ঠিক একেদৰে তুৰ্কী ভাষাতো মিনিং সেয়া হৈছে বন্ধু। লাহে লাহে এই অপাৰেশ্যন ডষ্ট আৰু ডাঙৰ হৈ আহিলে। 2023 চনৰ 7 ফেব্ৰুৱাৰীৰ দিনাখন ভাৰতীয় বায়ুসেনাই 2খন C-17 বিমান তুৰস্কলৈ প্ৰেৰণ কৰে। এই বিমান দুখনত বিশেষকৈ সাহায্য সামগ্ৰী, লগতে এখন ভ্ৰাম্যমাণ চিকিৎসালয় আৰু অতিৰিক্ত বিশেষ অনুসন্ধানকাৰী দল পঠিয়াইছিলে। NDRFৰ যোৱাৰ লগতে আৰ্মি ফিল্ড হস্পিটেলখনে 89 জন চিকিৎসা কৰ্মী প্ৰেৰণ কৰে। এই আৰ্মিৰ দলটোৱে বিশেষকৈ তাত ক্ষতিগ্ৰস্ত হোৱা সেই লোকসকলক যথেষ্টখিনি এক্সৰে, ভেণ্টিলেশ্যন মেচিন, অক্সিজেন, উৎপাদন প্লেণ্ট, কাৰ্ডিঅ'ৰ মেচিন এই গোটেইখিনিৰ দ্বাৰা সহায় কৰে। 2023 চনৰ 9 ফেব্ৰুৱাৰীলৈকে ভাৰতে মুঠ 6খন C-17 বিমান প্ৰেৰণ কৰে। এই বিমানবিলাকত বিশেষকৈ ECG মেচিনৰ দৰে কিছুমান চিকিৎসা সঁজুলি আছিলে। ইয়াৰ উপৰিও এই দুৰ্যোগ সাহায্য সামগ্ৰী আৰু উদ্ধাৰকাৰী দলৰ বাবে যোগান ধৰা সামগ্ৰীও মাটিত কঢ়িয়াই লৈ ফুৰিছিল। বিমানেৰে যোগান ধৰা সামগ্ৰীৰ উপৰিও ভাৰতে সঞ্চাৰ নামেৰে জনাজাত ব্যৱস্থা ব্যৱহাৰ কৰি আছে। আজিৰ এই ভিডিঅ'টোত ইমানখিনিয়ে, য'ত আমি বিশেষকৈ আলোচনা কৰিলোঁ অপাৰেশ্যন ডষ্টৰ বিষয়ে আৰু তুৰস্ক আৰু ভাৰতৰ মাজত থকা এই সম্পৰ্কটোৰ বিষয়ে। অন্য এটা ভিডিঅ'ত আমি নতুন এটা টপিকত পুনৰবাৰ লগ পোৱাৰ আশাৰে আজিলৈ বিদায়। আৰু এটা কথা, যদি আপোনালোকে আমাৰ চেনেলটোত নতুনকৈ আহিছে, চেনেলটো আমাৰ লাইক আৰু ছাবস্ক্ৰাইব যাতে কৰিবলৈ নাপাহৰে।